দেশৰ প্ৰধানমন্ত্ৰীতকৈ বেছি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ দৰমহা মাহিলি দৰমহা হিচাপে কিমান টকা লাভ কৰে মুখ্য ন্যায়াধীশে প্ৰধানমন্ত্ৰীতকৈ কিমান বেছি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ দৰমহা আপোনালোকে সকলোৱে নিশ্চয় এই কথা জানে যে গণতন্ত্ৰৰ তিনিটা স্তম্ভ বিধানসভা কাৰ্যপালিকা আৰু ন্যায়পালিকা এই তিনিটা স্তম্ভৰ কোনো এটাই ডাঙৰ বা সৰু নহয় কিন্তু দৃশ্যমান ক্ষমতাৰ ক্ষেত্ৰত ন্যায়পালিকাৰ অৰ্থ বেলেগ এই ন্যায়পালিকাৰ আটাইতকৈ ডাঙৰ পদটো হৈছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ যিজন ভাৰতৰ মুখ্য ন্যায়াধীশ বুলিও জনা যায় ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় বৰ্তমান ভাৰতৰ মুখ্য ন্যায়াধীশ তেওঁ ভাৰতৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ আৰু 2022 চনৰ 9 নৱেম্বৰৰ পৰা এই পদত আছে আপুনি কেতিয়াবা ভাবিছেনে যে ইমান শক্তিশালী পদত বহি থকা লোকজনৰ দৰমহা কি হ'ব পাৰে কিন্তু আপুনি জানি আচৰিত হ'ব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীতকৈ বেছি দৰমহা পায় মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে বৰ্তমান উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে প্ৰতিমাহে 2.8 লাখ টকাৰ দৰমহা লাভ কৰে ইয়াৰ উপৰিও তেওঁ প্ৰতিমাহে 45,000 টকাৰ আতিথ্য ভাৰ্তাও লাভ কৰে এইদৰে ভাৰতৰ মুখ্য ন্যায়াধীশৰ প্ৰতিমাহে 3.25 লাখ টকাৰ দৰমহা লাভ কৰে বিপৰীতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দৰমহা মাহে 1.60 লাখ টকা ইয়াৰ উপৰিও প্ৰধানমন্ত্ৰীয়ে সাংসদ ভাত্তাকে ধৰি কিছু ভাত্তাও সুবিধাও লাভ কৰে অৱশ্যে প্ৰধানমন্ত্ৰী দৰমহা 30% কৰ্তনো কৰা হয় এইদৰে প্ৰধানমন্ত্ৰীয়ে দৰমহা মাহে প্ৰায় 2 লাখ টকা লাভ কৰে অৰ্থাৎ মুখ্য ন্যায়াধীশ দৰমহাৰ প্ৰধানমন্ত্ৰী দৰমহাতকৈ বেছি কেৱল ৰাষ্ট্ৰপতি আৰু উপ ৰাষ্ট্ৰপতিয়েহে মুখ্য ন্যায়াধীশতকৈ বেছি দৰমহা লাভ কৰে নিউজ ডেস্ক অসম লাইভ 24